আজি আমি অনুশীলনী 8.2 তিনি নম্বৰৰ অংশ পঢ়িম। তিনি এইটো কৰি দিছোঁ। কি দিছে প্ৰশ্নত? যদি 10a + b √3 আৰু 10a - b √3 দিছে, আৰু এটা লগতে কি চৰ্ত দিছে, মানে যিটো কোন দুটা যি দুটা a + b মানটো কি হ'ব বুলি কৈছে। a + b ইজ কি কৈছে, গ্ৰেটাৰ দেন 0° আৰু কি কৈছে, লেছ দেন এন ইকুৱেল 90° কৈছে, যে a + b টো 0°তকৈ ডাঙৰ হ'ব লাগিব আৰু কি হ'ব লাগিব, 90° সমান হ'ব বা 90°তকৈ সৰু হ'ব লাগিব। 90°তকৈ তাৰমানে a + b-ৰ মানটো ডাঙৰ হ'ব নোৱাৰে। তেন্তে আৰু এটা চৰ্ত দিছে, এ কোনটো ডাঙৰ হ'ব বুলি কৈছে বিতকৈ, তেন্তে এ আৰু বি উলিওৱা। এতিয়া আমি কোনকেইটা কেনেকৈ উলিয়াওঁ সেইটো অংক কৰিম। প্ৰথমতম আমি কি লিখিম, দিয়া আছে 10a + b √3, হয়নে? এতিয়া আমি 10টো কাটা খেদাবৰ কাৰণে আমি কি কৰিম, এই √3 মানটো 10ত আনি ল'ব লাগিব। এতিয়া তোমালোকে জানিব লাগিব যে 10 কিহৰ মান, √3 হয়। তাৰমানে চোৱা, 10 তোমালোকে টেবুলখন চালে গম পাবা, 10 60° মান কি হয়, √3। গতিকে আমি কি কৰিলোঁ, √3 সলনি 10 60° বুলি লিখি ল'লোঁ। এতিয়া চোৱা, দুইফালে 10 আছে, 10 কেঞ্চেল হ'ব, হৈ থাকিব a + b = 60°, হয়নে? এই সমীকৰণটোৰ নাম আমি 1 নম্বৰ সমীকৰণ দিওঁ। আকৌ কি এটা দিয়া আছে, আকৌ 10a - b = 1/√3 দিয়া আছে। এতিয়া তোমালোকে কোৱাচোন, 1/√3টো 10ৰ কিহৰ মান 1/√3 হয়? তোমালোকে জানা 10 30° মানটো কি হয়, 1/√3 হয়নে? 10 1/√3 মানে 10 30° মান। এতিয়া এইবাৰো চোৱা, 10 আছে দুইফালে, 10 কেঞ্চেল কৰোঁ, যদি আমি কি পাম, a - b = থাকিব 30°। এই সমীকৰণটোৰ নাম আমি সমীকৰণ 2 দিওঁ। এতিয়া চোৱা, আমি তোমালোকে আগতেও পাইছা বীজগণিতৰ অংক বা যিকোনো কেলকুলেশ্যন কৰোঁতে, যেতিয়া আমাক এ বিৰ মান লাগিব বা এক্সৰ মান লাগে, আমি কি কৰিছিলোঁ, এই সমীকৰণ দুটাৰ প্লাছ যদি প্লাছ কৰি পাওঁ প্লাছ কৰিছিলোঁ, মাইনাছ কৰি পাওঁ যদি মাইনাছ কৰিছিলোঁ। এতিয়া আমি কি কৰিম, সমীকৰণ 1 - 2 কৰিম, সমীকৰণ 1 + 2 কৰি আমি কি পাম চোৱা, এফালে আছে তোমাৰ a + b, প্লাছ কি কৰিছোঁ, a - b, এইফালে কোন, এইফালে আছে 60°, হয়নে? আৰু এইফালে কি আছে, 30°+ 30°। এতিয়া চোৱা, এইখিনিৰ পৰা চোৱা তোমালোকে, এই বি ইফালে প্লাছ বি আছে, এইফালে মাইনাছ বি আছে, বি দুটা কাটি দিলোঁ, থাকিল কি, এ দুটা থাকিল হ'ল 2a, আৰু ইফালে 60° + 30° কৰোঁতে পালোঁ আমি 90°। এতিয়া চোৱা, এৰ মান লাগে আমাক, কি কৰিম, 90° / 2, তো এৰ মান আমি কিমান পালোঁ, 2 ৰে 90 45° যাব, 45 বাৰ যাব। এতিয়া তাৰমানে কোন এৰ মান পাই গ'লোঁ 45°। এতিয়া চোৱা, এৰ মান 45°, সমীকৰণ 1ত যদি আমি বহাওঁ 45°, মানে এৰ মানটো 45°, তেতিয়া কি কৰিম, বিৰ পৰা মাইনাছ কৰি দিম, দিলে পাই যাম 15°, হয়নে? ঠিক তেনেদৰে যিকোনো এটাত বহাব পৰা, চিট বহালেও পাম। গতিকে আমি কি কৰিম, এতিয়া আমি কি লিখিম, a = 45°ৰ মান সমীকৰণ 1তে বহাই দিওঁ, 1ত বহুৱাই
वन बहुवा पाँ कि पाँ चुआ आम समीकरण वन तो इनेक वन एर मान कि बहुत दिल 45 डिग्री बी तो बे थको कारण बर मान लगे 60 डिग्री है ने इतना चुना बर मान लगिले कि 45 डिग्री एक फाले लई जाम 60 डिग्री माइनास 45 डिग्री इतना बी इकुअल तो कि पाम आम 15 डिग्री है ने इतना आम ए और दूटारे मान पाई गलो इतना चुना आम जीकटा शर्त दी शर्त क्या फुलफिल ने चुआस ए प्लस बर मान तो कि हम बोल कैसे 90 डिग्रीत को सर हम लगे 90 डिग्री हम लगे और कि कैसे 0 डिग्रीत को डांगर हम लगे इतना एर मान 45 डिग्री बर मान 15 डिग्री ए प्लस बी कर 60 डिग्री पा तम 90 डिग्रीत को सर और 0 डिग्रीत को डांगर गति के जी प्रश्न दिया शर्त शर्त तो फुलफिल गति के बर मान पाल तो एन्सार आम कि पाल ए इकुअल तो कि पाल 45 डिग्री और बी इकुअल तो कि पाल 15 डिग्री हो गल।